নেতিবাচকৰ বিপৰীতে নীৰৱে কৰি গৈছে তেওঁ কামবোৰ। বড়ো ভাষাক নীৰৱে জিলিকাই তুলিছে হৃদস্পন্দন। আইৰ মুখৰ ভাষাটোক সুৰক্ষাৰ লগতে প্ৰচাৰ আৰু প্ৰসাৰৰ ক্ষেত্ৰত বহুলাংশে সফল তেওঁ। ৰাজপথৰ আন্দোলন তেওঁ কৰিবলগীয়া হোৱা নাই, তেওঁ হাতত তুলি ল'বলগীয়া হোৱা নাই অস্ত্ৰও। হয়, ক'বলৈ ওলাইছো বিশ্বজিৎ দৈমাৰীৰ কথা। অসম বিধানসভাৰ বৰ্তমানৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী বড়ো ভাষিক জাতীয়তাবাদ ৰক্ষাত বহুলাংশে এতিয়া সফল হৈছে। অসম বিধানসভা, অসমৰ সকলো জাতি জনগোষ্ঠীৰ আশা আকাংক্ষাবোৰে বাস্তৱ ৰূপ পায় ইয়াতেই। এই অসম বিধানসভাতেই চৌদিশে জিলিকি উঠিছে এতিয়া বড়োসকলৰ আইৰ মুখৰ ভাষাটো। অসম বিধানসভা চৌহদৰ এনেকুৱা এখন ফলক নাই য'ত বড়ো ভাষা নাই। এই স্থায়ী প্ৰকল্পটো জিলিকি উঠিছে অসমীয়া, ইংৰাজীৰ লগতে বড়ো ভাষা। আনকি অসম বিধানসভা সচিবালয়ৰ সকলো কৰ্মচাৰীকেই বড়ো ভাষাৰ প্ৰশিক্ষণো দিয়া হৈছে। আইৰ মুখৰ ভাষাটোক লৈ ভাষিক জাতীয়তাবাদ বড়োভূমিৰ বহুতে কৰিছে। আইৰ মুখৰ ভাষাটোক লৈ সংগ্ৰামৰ ইতিহাস আছে বড়ো সাহিত্য সভা এপচুকে ধৰি বহু সংগঠনৰ। এসময়ত ৰঞ্জন দৈমাৰীয়ে কৰিছিল। হাতত অস্ত্ৰ লৈ ৰঞ্জন দৈমাৰীয়ে যি কৰিব নোৱাৰিলে সেয়া বিধানসভাৰ অধ্যক্ষ হৈ কৰি দেখুৱাইছে বিশ্বজিৎ দৈমাৰীয়ে। বিএলটিৰ পৰা আহি বিটিআৰৰ ক্ষমতাত থকাৰ লগতে দিছপুৰৰ ক্ষমতাৰ অংশীদাৰ হৈও হাগ্ৰামা মহিলাৰীয়ে এনে অসাধ্য সাধন কৰিব পৰা নাছিল। অসম বিধানসভাৰ প্ৰথমগৰাকী বড়ো জনজাতীয় অধ্যক্ষ হিচাপে নিজৰ ভাষাটোৰ প্ৰতি দেখুওৱা প্ৰেমক ভূয়সী প্ৰশংসা সতীৰ্থ বিধায়ক জিতু গোস্বামীৰ। খুব ভাল কথা, নিজৰ ভাষাক, নিজৰ আইক, নিজৰ ভাষাক যোনে ভাল নাপায় তেওঁ কি দেশ প্ৰেম কৰিব। আৰু আমাৰ খিলঞ্জীয়া ভাষাক, বড়ো ভাষাক তেওঁ আজি আহি পেলাই অসমৰ মানচিত্ৰত বড়ো ভাষাক পটভূমি তেওঁ এজন স্পীকাৰ হিচাপে, এজন প্ৰথম বড়ো এজন স্পীকাৰ আৰু আহি পেলাই অসমৰ এই কৰিছে, তাতকৈ আৰু আনন্দৰ কথা কি হ'ব পাৰে। বিশ্বজিৎ দৈমাৰীৰ ভাষিক জাতীয়তাবাদক লৈ বিতৰ্কৰ অৱকাশ নাই বুলি মন্তব্য দিগন্ত কলিতাৰ। লগতে ক'লে জাপানীজ, স্পেনিছ শিকাৰ লগতে আমি সকলোৱে শিকিব লাগে অসমৰ সহযোগী বড়ো ভাষা। যে বিশ্বজিৎ দৈমাৰী ডাঙৰে যিধৰণৰ আগবাঢ়িছে, যিধৰণে তেখেতে চিন্তা চৰ্চা কৰিছে, অসমীয়া লগত লৈ কাম কৰিছে, অসমীয়া বাদ দি কৰা নাই। মানুহে ফ্ৰেন্স শিকে, মানুহে জেপানিজ শিকে, কিন্তু আমি কেতিয়াও নকওঁ যে আমি বড়ো ভাষাটো শিকোঁ বা জনগোষ্ঠীয় ভাষাটো নিশিকোঁ। কিয় আমি শিকিবলৈ চেষ্টা নকৰোঁ? যদি তেখেতসকলে, আমাৰ ভূমিপুত্ৰই যদি অসমীয়া ভাষাটো তেখেতসকলে গ্ৰহণ কৰিছে, আমিও সেই ভাষাটো গ্ৰহণ কৰিব লাগিব। হয়তো অসমৰ সহযোগী ভাষাটোক এইদৰেই হাতত ক্ষমতা থকাৰ সময়খিনিতেই বিধানসভাৰ সৰ্বস্তৰত জিলিকাই ৰাখি বড়ো ৰাজ্যৰ মাজত নিঃসন্দেহে নায়ক হৈ ৰ'ব বিশ্বজিৎ দৈমাৰী। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট, News18 Assam North Eastত।